অতি কম দাম, বহুত কম দাম হয় এযোৰ মেখেলা চাদৰ, অনলি 388। হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল, মোৰো ভাল। আৰু আপোনালোকক সকলোকে মই প্ৰিয়ংকা কালেকশ্যন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি লৈ আহিছোঁ মিশো হল ভিডিঅ' আছামিজ মেখেলা চাদৰ। চ' প্ৰথমযোৰ আপোনালোকক দেখুৱাম মই, আৰু ট'টেলি প্ৰথমযোৰ ডিফাৰেণ্ট প্ৰডাক্ট আহিছে, ফাৰ্ষ্টতে কৈ দিছোঁ, শেষলৈ চাব, কাৰণ এযোৰে নহয় আনিছোঁ মই মেখেলা চাদৰ। চ' প্ৰথমযোৰ হৈছে এইযোৰ ব্লু কালাৰ, ট'টেলি ডিফাৰেণ্ট, কাৰণ মই পাৰ্ল কালাৰ অৰ্ডাৰ কৰিছিলোঁ আৰু সেই কালাৰটো ফুল সহ গোটেইখিনি ডিফাৰেণ্ট ৰং প্ৰডাক্ট আহিছে। কাৰণ এইযোৰ কাপোৰ মই বৰ্তমান এতিয়া মিশ্ব'ত দেখা নাই এতিয়ালৈকে, হয়তো আছেও মোৰ চকুত পৰা নাই সেইটো কাৰণে। চ' এইযোৰ কাপোৰ আৰু সেইযোৰ কাপোৰ নিমিলে মই ওপৰ স্ক্ৰীণত দি দিছোঁ, চাই লওক। দামটো 463 নে 443 তেনেকুৱা আছিলে। চ' এইযোৰ মই ৰিটাৰ্ণ কৰিম বুলি ভাবিছিলোঁ, কিন্তু বৌয়ে ক'লে যে কাপোৰযোৰ ভাল লাগিছে, ইমানো বেয়া লগা নাই। মানে মোৰ ট'টেলি যিটো কালাৰ অৰ্ডাৰ কৰিছিলোঁ ডিফাৰেণ্ট প্ৰডাক্ট অহাৰ কাৰণে মই ভাবিছিলোঁ ৰিটাৰ্ণ কৰি দিম, যিহেতু মই এইযোৰ কাপোৰ অৰ্ডাৰ কৰাই নাই আৰু এনেকুৱা কালাৰৰ কাপোৰ অলৰেডি অৰ্ডাৰ কৰা হৈছে। সেইটো কাৰণে এইটো ফুলৰ নহয়, বেলেগ ফুল। চ' সেইটো কাৰণে আৰু এটা এটা কালাৰে একে একে ছেম পিন্ধিম নে, সেইটো কাৰণে মই ৰিটাৰ্ণ কৰিম বুলি ভাবিছিলোঁ। বাকী বেয়া অহা নাই বাৰু, এয়া গোটেই চিলভাৰ কালাৰৰ ফুল আছে ধুনীয়াকৈ। এয়া চাদৰখন, এইখন হৈছে চাদৰখন, আৰু পটি চটি ধুনীয়াকৈ লগোৱা হ'ল। ব্লাউজ চ্লাউজো চিলাই ল'লে, বয়ে বৰ লৈ ল'লে, মই দি দিলোঁ আৰু, কাৰণ এইযোৰ কাপোৰৰ কালাৰ মোৰ অলৰেডি দিয়া হৈছে, সেইটো কাৰণে ডাবল ডাবল নাৰাখিলোঁ। আৰু এয়া চাওঁ, এইটো হৈছে পটিটো ধুনীয়াকৈ চিলাই দিয়া হৈছে, কাপোৰযোৰ কিন্তু খুবেই ধুনীয়া হয়, কিন্তু মই যিটো কালাৰ অৰ্ডাৰ কৰিছিলোঁ সেইটো আহি নাপালে, কাৰণে ভাবিছিলোঁ ৰিটাৰ্ণ কৰি দিম। আৰু গোটেই চাদৰখনতে সৰু সৰু ফুল আছে, চাওঁ, পিন্ধাৰ গাৰ্ড লোৱাৰ পিছতো ধুনীয়া লাগিছে। চ' আপোনালোকে যদি অৰ্ডাৰ কৰিব বিচাৰে, এইযোৰ কাপোৰৰ লিংক মই দিব নোৱাৰিম, কিন্তু কাপোৰযোৰ এনেই খুব ধুনীয়া লাগিছে। আৰু ইয়াতে দহি গাঁঠা হৈছে, এয়া চাওঁ, যিযোৰ কাপোৰ অৰ্ডাৰ কৰিছিলোঁ সেইযোৰৰ লিংক বাৰু মই দিব পাৰিম, কাৰণ সেইযোৰ কিন্তু নাহিলে। সেইযোৰ খুব ধুনীয়া হয়, ওপৰৰ স্ক্ৰীণত দি দিছোঁ, চাই লওক। ফুল সহ গোটেই ধুনীয়া আছিলে। আৰু এয়া এইটো হৈছে দহিটো, ট'টেলি হোৱাইট কালাৰৰ গাঁঠি দিয়া হৈছে গোটেইখিনিয়ে। চ' এয়া মই ধুনীয়াকৈ কেৰি কৰি আপোনালোকক দেখুৱাম। আৰু মেখেলাখনো খুব ধুনীয়াকৈ আহিছে, পূৰা বহল, বয়ে যিহেতু সকলো, মই অলপমান কাটি ল'লোঁ হয়, যদি আপোনালোকে অলপমান মোৰ নিচিনা চাইজৰ অলপ কাটি ল'ব পাৰে, এয়া মেখেলাখন খুব বহলকৈ আহিছে, এয়া চাই লওক। চ' ইয়াতে ডাঙৰ ডাঙৰ ফুল দিয়া হৈছে ওপৰত এটা চাদৰখনৰ নিচিনা, আৰু বাকীখিনি গোটেই সৰু সৰু ফুল, সহল চহল ধুনীয়াকৈ ঠিক ঠাক আহিছে। দামটো ইমান নহয়, 4 কিমান আছিলে আপোনালোকে দেখিছে স্ক্ৰীণত। আৰু এইটো হৈছে লাষ্ট ব্লাউজটো, যিটো অলৰেডি চিলোৱা হৈ গ'ল, এয়া বৰ জোখতে তামাম ডাঙৰ। চ' এইটো কাৰণে মই এতিয়া ইয়াৰ লগত কেৰি কৰি নিপিন্ধো, এটা ধুনীয়াকৈ ব্লাউজ, এটা বেলেগ ব্লাউজৰ লগত কেৰি কৰি দেখুৱাম কাপোৰযোৰনো কেনেকুৱা পিন্ধাৰ পিছত লাগে। আৰু এয়া এইবোৰ চিলাই দিয়া হোৱা নাই, ট'টেলি যিটো ব্লাউজৰ পিচ তাতে আহিছিলে। চ' এনেকৈ কৰি গোটেই ব্লাউজটোতে সৰু সৰু ফুল আছে। যদি আপোনালোকৰ কালাৰটো ভাল লাগিছে, আপোনালোকে তাতে চেক কৰি ল'ব পাৰে, যিহেতু মিশ'ৰ পৰা আহিছে এইটো। আৰু এইটো বেক চাইডে এনেই স্কুৱাৰ যে, সেইটো ডিজাইনটো, আৰু ইয়াতে ধুনীয়াকৈ এটা লেছ লগাই দিয়া হৈছে, এয়া মানে পাইপিং আৰু সেয়া লগাই দিয়া হৈছে। চ' এইটো হৈ গ'ল প্ৰথমযোৰ কাপোৰ। চ' এতিয়া মই ধুনীয়াকৈ কেৰি কৰি আপোনালোকক দেখুৱাই দিম, পিন্ধাৰ পিছত যদি ভাল লাগিছে, এনেই ফুল সহ ধুনীয়া আহিছে বাৰু, যদি এইটো কালাৰৰ নাই আপোনালোকে ল'ব পাৰে। চ' ফ্ৰেণ্ডছ, প্ৰথমযোৰ দেখুৱালোঁ, এতিয়া আহিলে ছেকেণ্ডযোৰ। চ' ছেকেণ্ডযোৰ হৈছে হোৱাইট কালাৰৰ হয়। মই চাগে হোৱাইট কালাৰৰ বহুত কেইযোৰ কাপোৰে অৰ্ডাৰ কৰিলোঁ এতিয়ালৈকে, আৰু এইযোৰ হৈছে হোৱাইট কালাৰৰ মেখেলা চাদৰ, অতি কম দাম, বহুত কম দাম হয় এইযোৰ মেখেলা চাদৰ, অনলি 388 আছিলে। এতিয়া প্ৰাইচটো হাইও হৈ থাকিব পাৰে, ল'ও হৈ থাকিব পাৰে, চ' স্ক্ৰীণত দি দিছোঁ, চাই লওক কিমান প্ৰাইচ আছিলে মই লওঁতে। আৰু এইখন হৈছে চাদৰখন বাৰু পিছত দেখুৱাই আছোঁ, প্ৰথমতে ব্লাউজৰ পিচটো দেখুৱাই দিওঁ। চ' এইটো হৈছে ব্লাউজৰ পিচটো, মই এতিয়ালৈ চিলোৱা নাই, চিলাম এটা এটাকৈ। চ' এইটো হৈছে ব্লাউজৰ পিচটো, ইয়াতো সৰু সৰু গোটেই ব্লাউজটোতে ফুল আছে, আৰু এইটো এটা ডিজাইন দিয়া হৈছে যিটো আপোনালোকে হেণ্ডত ইউজ কৰিব পাৰে। চ' এইটো হৈ গ'ল ব্লাউজৰ পিচটো, ডাঙৰে আহিছে বাৰু, ইমানো নহয়, ফুল শ্লিভ চিলাব নোৱাৰে, যিমানখিনি লাগে ইমানেই আহিছে। আৰু এইখন হৈছে মেখেলাখন,
মেখেলাখন একদম মোৰ জোখত বহলটো ধুনিয়াকৈ আহিছে মই এটা কাট কোট কৰা নাই ইমানে আৰু এজোৰ যেনেকুৱা দিছিলোঁ একজেক্ট তেনেকুৱাই আহিছে এজোৰ হৈছে হোৱাইট কালাৰত চ' এনেকৈ ধুনীয়াকৈ মন্দিৰ চন্দিৰ আপোনালোকে পিন্ধি যাব পাৰে এইখিনি ব্লেক ৰেড তেনেকৈ কম্বিনেশ্যন মিলাই পেলাই ফুল আছে আৰু ওপৰত সৰু ডাঙৰ গোটা এটা আৰু সৰু গোটা এটা তেনেকুৱাকৈ ফুল আছে চ' এইখন হৈ গ'ল মেখেলাখন চ' ইয়াৰ দীঘল যিটো সেইটো অলপমান বাৰু মোক চুটি হৈছে বাকী ঠিকে আছে অভাৰঅল এয়া আৰু এইখন হৈছে চাদৰখন মই ইয়াৰ চাদৰখনৰ দহিটো গাঁঠি দিছোঁ ব্লেক ৰেড হোৱাইট তেনেকুৱা কালাৰ মিলাই পেলাই যিহেতু ফুলকেইটা কালাৰত দেখিছে আপোনালোকে ব্লেকো দেখিছে তাৰপিছত ইয়াতে ৰেডো আছে হোৱাইট আছে সেইটো কাৰণে মই কাপোৰৰ কালাৰটো হোৱাইট তেনেকৈ দি দিছোঁ আৰু যিটো ব্লাউজৰ পিছত দেখিছিলে এইটো গোটেই চাদৰখনতে পতি এইটো ডিজাইনে হয় এয়া আৰু গোটেই চাদৰখনতে ফুল আছে এয়া চাওঁ আৰু এইযোৰ কটন হয় কটনৰ মেখেলা চাদৰ হয় এইযোৰ চ' এইযোৰ ধুনীয়াকৈ মই কেৰি কৰি আপোনালোকক দেখুৱাম আৰু এইযোৰ যদি আপোনালোকে বাই কৰিব বিচাৰে এইযোৰৰ লিংক কিন্তু মই দিব পাৰিম এইযোৰ লিংক ধুনীয়াকৈ দিয়া থাকিব ডেছক্ৰিপশ্যনত আপোনালোকে চেক কৰি তাতে গৈ ল'ব পাৰিব এইযোৰ চাওক কটনৰ মেখেলা চাদৰযোৰ এতিয়া মই ইয়াত ধুনীয়াকৈ কেৰি কৰি দেখুৱাম আপোনালোকে চাব কেনেকুৱা লাগিছে কমেণ্ট কৰিবলৈ নাপাহৰিব এযোৰ আৰু সেইযোৰো এযোৰৰ ভিতৰত কোনযোৰ ভাল লাগিছে সেইটো ক'বলৈ আপোনালোকে নাপাহৰিব চ' চাই লওক কেনেকুৱা লাগে কেৰি কৰাৰ পিছত চ' ফ্ৰেণ্ডছ আপোনালোকৰ কেনেকুৱা লাগিল আজিৰ এই মিশো হল ভিডিঅ'ৰ কালেকশ্যন মেখেলা চাদৰ চ' হোৱাইটযোৰ যেনেকুৱা ছেম তেনেকৈ আহিছে ব্লুযোৰো বৰ ধুনীয়া আহিছে হোৱাইটযোৰ পিয়ৰ কটন হয় আপোনালোকে যদি দিব বিচাৰে দিব পাৰে খুব ধুনীয়া ইয়াৰ লিংকটো মই দি দিম অলৰেডি কৈয়ে দিছোঁ চ' যিসকলে নতুনকৈ চাই আছে এনেকৈ হলছ ভিডিঅ' হওক বোৱা কাপোৰৰ কালেকশ্যন হওক সকলোবোৰ ভিডিঅ' মোৰ আপোনালোকে এই চেনেলটোত পাব যদি নতুনকৈ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব লগতে কাষতে থকা বেল আইকনটো কৰি অল কৰি দিব চ' ভিডিঅ'টো আজিলৈ এইখিনিয়ে পুনৰ অহাকালি আকৌ লগ পাম 3 বজাত যিসকলৰ ভাল লাগিলে লাইক এটা কৰি দিব চ' লাভ ইউ অল টাটা বাই বাই